তো মুসলিম বা আরব দেশ বুলি কলে সাধারণতে আপোনাৰ মনলৈ কি আহে পৌৰাণিক পৰম্পৰা ধৰি ৰখা আতংকবাদ জৰজৰিত আৰু এক নায়কত্ববাদ ইত্যাদি নহয় জানো কিন্তু কাতাৰৰ বিশ্বকাপ মহাকুম্ভত এবাৰ উজলি উঠিল আৰব বিশ্বৰ কেবাখনো দেশ বিশ্বকাপ আৰম্ভৰ পূৰ্বৰে পৰা ইটোৰ পাছত সিটো বিতৰ্কৰ লকেৰা নাছিল মৰুৰ দেশ কাতাৰক কিন্তু বিতৰ্কবিহীনভাৱে বিশ্বকাপ মহাৰণ সফল সমাপ্তি ঘটোৱাত সফল হ'ল ইছলামিক দেশ কাতাৰ 36 বছৰৰ পাছত ইতিহাস ৰচনা কৰি আৰ্জেণ্টিনাই দখল কৰিলে স্বৰ্ণ খচিত বিশ্বকাপ সেই আৰ্জেণ্টিনাকে আৰব দেশ চৌদি আৰৱে পৰাস্ত কৰি ৰচনা কৰিছিল প্ৰথম অৱস্থাত ইতিহাস ফিফা বিশ্বকাপ আয়োজনৰ দায়িত্ব যেতিয়া অৰ্পণ কৰা হৈছিল কাতাৰক তেতিয়াই দেখিবলৈ পোৱা গৈছিল বিশ্ববাসীৰ মাজত বিতৰ্ক অল কায়দাৰ দৰে সন্ত্ৰাসবাদী সংগঠনেও দিছিল ভাবুকি কিন্তু এই সকলো বাধা বিঘিনি আঁতৰাই কাতাৰে দেখুৱালে আদৰ্শ যাক জমকতাৰে ফিফা বিশ্বকাপ আয়োজন কৰাৰ বাবে ফিফাৰ তৰফৰ পৰা দেশখনক প্ৰমাণ পত্ৰ প্ৰদান কৰি সন্মানো যচা হ'ল যেতিয়া কাতাৰত ফিফা বিশ্বকাপ উদ্বোধন কৰা হৈছিল উদ্বোধনী অনুষ্ঠানত ইছলাম ধৰ্মৰ প্ৰচাৰক ভাৰতৰ ডক্টৰ জাকিৰ নায়কৰ উপস্থিতিয়ে সৃষ্টি কৰিছিল সন্দেহৰ ভাৰতৰ ইছলাম ধৰ্মৰ প্ৰচাৰকজনক আনুষ্ঠানিকভাৱে কাতাৰে আমন্ত্ৰণ জনোৱা নাই বুলি স্পষ্টীকৰণো দিবলগীয়া হৈছিল ইয়াৰ উপৰিও কাতাৰ বিশ্বকাপত নিষিদ্ধ কৰা হৈছিল মহিলাৰ চুটি কাপোৰ ইৰাণত চলি থকা হিজাব বিৰোধী আন্দোলনৰ বহিঃপ্ৰকাশো দেখিবলৈ পোৱা গৈছিল মৰুৰ দেশ কাতাৰত আমি আপোনালোকক ফটোগ্ৰাফ দেখুৱাই আছো প্ৰথম অৱস্থাত ইৰাণী মহিলাসকলে বিশ্বকাপ উপভোগৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব বুলি ভাবিছিল যদিও সেই বাধা ওফৰাই কাতাৰে ৰচনা কৰিলে নতুন অভিলেখ 20 নৱেম্বৰত কাতাৰৰ মৰুভূমিত আৰম্ভ হৈছিল ফিফা বিশ্বকাপৰ উদ্বোধনী অনুষ্ঠান প্ৰথম অৱস্থাৰ পৰাই মুছলমান দেশসমূহে ভাল ফলাফল কৰিবলৈ সক্ষম হৈছিল ইছলাম প্ৰধান দেশ মৰক্কোৰ প্ৰদৰ্শন আছিল এইবাৰৰ বিশ্বকাপত স্মৰণীয় চতুৰ্থ স্থান দখল কৰিবলৈ সক্ষম হোৱা দলটোৰ খেলুৱৈসকলক মনত ৰাখিব ফুটবল বিশ্বই ভাৰতৰ চেলিব্ৰিটিসকলকো এবাৰ দেখিবলৈ পোৱা গৈছিল কাতাৰত আকৰ্ষণীয় ৰূপত বলিউডৰ কিং শ্বাহৰুখ খান মহাময়ী অভিনেত্ৰী দীপিকা পাডুকনৰ দৰে তাৰকাসকলকো দেখা গৈছিল কাতাৰ বিশ্বকাপৰ মূল মঞ্চত বিশ্বকাপত সৰ্বমুঠ 6খন মুছলমান দেশে অংশগ্ৰহণ কৰিছিল আৰু কেওখন দেশে বিশ্বকাপ জিনাৰ স্বপ্নৰে দেখুৱাইছিল দুভৰিৰ যাদু এইসমূহৰ ভিতৰত প্ৰথমে আমি নাম ল'ব লাগিব কাতাৰৰ ফিফা বিশ্বকাপ 2022ৰ আয়োজক কাতাৰ হৈছে আৰৱ উপদ্বীপৰ উত্তৰ পূবত থকা এখন দেশ কাতাৰৰ ৰাষ্ট্ৰীয় দল দ্য মেৰুনে 1970 চনত আয়োজক বাহৰেইনৰ বিৰুদ্ধে প্ৰথমখন খেলত অংশগ্ৰহণ কৰিছিল কাতাৰৰ ৰাজধানী দোহা আৰু ইয়াৰ অধিকাংশ অঞ্চলতে আৰবী ভাষাৰ প্ৰচলন অধিক তেতিয়াৰ পৰাই দলটোৱে বৰ্তমান পৰ্যন্ত 10খন এছিয়ান কাপ টুৰ্ণামেণ্টত অৱতীৰ্ণ হৈছে 2019 চনত প্ৰতিযোগিতাখনত জয়লাভ কৰিছিল দলটোৱে আলজেৰিয়াৰ বিৰুদ্ধে 2-1 গ'লত পৰাজিত হলেও তৃতীয় স্থানত অৱস্থান কৰিবলৈ সক্ষম হৈছিল দেশখন উদ্বোধনী অনুষ্ঠানতেই পৰাস্ত হৈছিল কাতাৰ আৰু আমি যদি মুছলমান দেশ বা ইছলামিক দেশ বা আৰৱ দেশৰ নাম লওঁ তেনেহ'লে দ্বিতীয়তে আলোচনা কৰিব লাগিব টিউনিছিয়াৰ প্ৰসংগ ইছলাম দলসমূহৰ ভিতৰত এক অন্যতম দল হৈছে টীম টিউনিছিয়া 1928 চনত টিউনিছিয়াৰ ৰাষ্ট্ৰীয় ফুটবল দল কাৰ্টেল চিগল গঠন কৰা হৈছিল আঞ্চলিক পৰ্যায়ত মেডিটেৰিয়ান গেমছত সোণৰ পদক লাভ কৰাৰ লগতে দলটোৱে আফ্ৰিকাৰ ৰাষ্ট্ৰীয় কাপো জিকিবলৈ সক্ষম হৈছিল টিউনিছিয়াই বিশ্বকাপত দেখিবলৈ পোৱা গৈছিল 5 বাৰকৈ অংশগ্ৰহণৰ সুবিধা লাভ কৰিছে 1978 চনত 9ম স্থানত আছিল টিউনিছিয়া 1998ৰ পৰা 2006 চনৰ সময়ছোৱাত এক ভাল স্থিতিত আছিল টিউনিছিয়া তাৰ পাছতে পশ্চিম আফ্ৰিকান দেশ ছেনেগালৰ প্ৰসংগ আমি উত্থাপন কৰিব লাগিব 1959 চনতে আৰম্ভ কৰা হৈছিল দেশখনৰ ফুটবল দলটো ছেনেগালক ফিফা বিশ্বকাপৰ মুছলিম ৰাষ্ট্ৰসমূহৰ সৰ্বশ্ৰেষ্ঠ উপলব্ধি বুলি ভবা হয় তুৰ্কীৰ পাছত 2002 চনত জাপান আৰু দক্ষিণ কোৰিয়া বিশ্বকাপত তৃতীয় স্থানত আছিল ছেনেগাল পশ্চিম এছিয়াৰ দেশ চৌদি আৰৱেও মুছলিম দেশ হিচাপে এইবাৰ যথেষ্ট চমক দেখুৱাবলৈ সক্ষম হ'ল দেশখনৰ 99% লোকেই হৈছে ইছলাম প্ৰধান চৌদি আৰৱৰ ৰাষ্ট্ৰীয় ফুটবল টীম দ্য গ্ৰীণ স্থাপন কৰা হৈছিল 1956 চনত 3বাৰ এছিয়া কাপ আৰু 6বাৰকৈ ফিফা বিশ্বকাপৰ বাবে সুযোগ লাভ কৰিছে চৌদি আৰৱে 2005 চনত ইছলামিক ছলিডাৰিটি গেমছত স্বৰ্ণ পদক লাভ কৰিছিল চৌদি আৰৱে তাৰ পাছতে আফ্ৰিকাৰ ইছলামিক দেশ মৰক্কোৰ নাম আমি ল'ব লাগিব এটলছ লায়ন্স নামৰ দেশখনৰ দলটোক 1998 চনৰ ফিফা বিশ্বকাপত 10 নম্বৰ স্থানত দেখিবলৈ পোৱা গৈছিল 1928 চনতে স্থাপন কৰা হৈছিল দলটো আফ্ৰিকাৰ ৰাষ্ট্ৰীয় কাপ জিকাৰ লগতে 2013 চনত ইছলামিক ছলিডাৰিটি গেমছত স্বৰ্ণ লাভ কৰিছিল মৰক্কোৱে কাতাৰ বিশ্বকাপত মৰক্কোৰ প্ৰদৰ্শন আছিল দুৰ্দান্ত পশ্চিম এছিয়াৰ দেশ ইৰাণৰ ৰাজধানী হৈছে তেহৰাণ 82 মিলিয়ন মুছলমান লোকেৰে পূৰ্ণ ইৰাণ 1920 চনত স্থাপন কৰা হৈছিল ইৰাণৰ ৰাষ্ট্ৰীয় ফুটবল দলটোক কিন্তু এইবাৰৰ কাতাৰ বিশ্বকাপত ভাল প্ৰদৰ্শন আগবঢ়াব নোৱাৰিলেও মুছলমান দল হিচাপে কিন্তু যথেষ্ট সুনাম কৰিবলৈ সক্ষম হ'ল ইৰাণ এনেদৰে বিশ্বকাপত দেখিবলৈ পোৱা গ'ল মুছলমান দলৰ দপদপনি আৰু যদি আমিহে পৰিসংখ্যা চাবলৈ যাওঁ তেনেহ'লে দেখিবলৈ পোৱা যায় ইছলাম দেশ বুলি ক'লে সততে আমাৰ মনলৈ আহে
একনায়কত্ববাদ সন্ত্রাসবাদ বা বিভিন্ন ধরনের সমস্যার জর্জরিত এখন দেশের প্রতিচ্ছবি কিন্তু ফুটবলের বিশ্বত ফুটবল ক্ষেত্রখনত উজ্বলি উঠিছে এইখনের পাছত সিখন ইসলামিক দেশ ইসলামিক দেশসমূহের ভিতর আমি ছখন দেশের বিষয়ে আপনার আগত আলোচনা করলো আর এই ছখন দেশেই বিশ্বকাপের ক্ষেত্রে ভাল ফলাফল দেখাবলে সক্ষম হয়েছে আর সকলে আশা প্রকাশ করেছে পরবর্তী সময়তো বিশ্ব চ্যাম্পিয়নশিপের সোয়াদ লাভ করব এনে এখন ইসলামিক দেশে